নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। আৰু তৃতীয়খন টি টুৱেণ্টি মেটছত শ্ৰীলংকাই ভাৰতক পৰাস্ত কৰে আৰু ভাৰতে 2-1 ব্যৱধানত এই টি টুৱেণ্টি ছিৰিজটো হেৰুৱাবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল। ক'বলৈ গ'লে কৰোণাই গোটেই শেষ কৰিলে বুলি মই ক'ব বিচাৰিম, কাৰণ প্ৰথম অৱস্থাৰ পৰা যেতিয়া খেলি আছিলে টীমটোৱে ভাল শক্তিশালী টীম হিচাপে খেলি আছিলে, কিন্তু যেতিয়াই কুণাল পাণ্ডিয়াৰ কৰোণা হ'ল বুলি খবৰটো ওলালে প্ৰথমখন টি টুৱেণ্টিত ভাৰতে জিকাৰ পাছৰ অৱস্থাত গোটেই খেলটো সেইকণতে চেঞ্জ হৈ গ'ল, সেইকণতে ভাৰত হাৰিল বুলি মই ক'ব লাগিব। যিহেতু কৰোণা হৈ গৈছিলে, বহুকেইজন কোৱাৰেণ্টিন হ'বলগীয়া হ'ল, যাৰ ফলস্বৰূপে এই দুয়োখন মেটছ ভাৰতে হাৰিবলগীয়া হ'ল। নহ'বা প্ৰথমখন মেটছ নিজৰ ফুল ষ্ট্ৰেংথত খেলি ইমান শক্তিশালীভাৱে জিকাৰ পাছত এনেদৰে আহি দুখন বেক টু বেক মেটছত কেতিয়াও ইণ্ডিয়া নাহাৰে, ইয়াৰ মুখ্য কাৰণটো মই সেইটো বুলিয়ে ক'ম। মোৰ এটা কথাত বেয়া লগা নাই, কিয় বেয়া লগা নাই, কাৰণ ভাৰতে নিজৰ ফুল ষ্ট্ৰেংথত খেলা নাছিলে। কিমান কেইজন প্লেয়াৰ বাহিৰত আছে, বহুকেইজন প্লেয়াৰ বাহিৰলৈ যাবলগীয়া হ'ল কৰোণাৰ বাবে, কুণাল পাণ্ডিয়াও বাহিৰলৈ যাবলগীয়া হ'ল। এনেকুৱাবিলাক কাৰণতে যিহেতু ভাৰতৰ গোটেই টীমটো এটা মানে বলাৰৰ টীম নিচিনা হৈ পৰিলে, যদি ভুৱনেশ্বৰ কুমাৰৰ নিচিনা বলাৰ এজনে ইমান ওপৰত বেটিং কৰিবলৈ আহিবলগীয়া পৰিস্থিতি উদ্ভৱ হয়, কুলদীপ যাদৱৰ নিচিনা প্লেয়াৰে বলাৰে ইমান সোনকালে বেটিং কৰিবলৈ আহিবলগীয়া নিচিনা পৰিস্থিতি উদ্ভৱ হয়, তেন্তে আপোনালোকে গম পাবই লাগে যে ক'ৰবাত নহয় ক'ৰবাত কিবা এটা খেলি মেলি আছে, আৰু সেই খেলি মেলিটো আছে টীমতে। যিহেতু বলাৰ অলৰাউণ্ডাৰ বেছিভাগ কোৱাৰেণ্টিন, বেটছমেনো কোৱাৰেণ্টিন, কাক খেলাব, ৰাণা পৰ্যন্ত খেলাইছে অলৰাউণ্ডাৰ হিচাপ নিচিনাকৈ খেলিছে ৰাণায়েও, ইমান মানে বেটছমেন টাইপত প্ৰপাৰ বেটছমেন হিচাপে নেখেলা নিচিনাকৈ তলত অলৰাউণ্ডাৰ ঠাইত ৰাণাক খেলাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। কোনে একো কৰিব নোৱাৰিলে, দেৱদত্ত পাডিকলৰ পৰা আশা কৰা হৈছিলে তেওঁলোকে কিমান আই পি এলত ভাল খেলি থাকে, ঋতুৰাজ গায়কোৱাড়ে আই পি এলত কিমান ভাল খেলি থাকে, কিন্তু যেতিয়া ভাৰতক প্ৰয়োজন হৈছিলে যে ভাৰতৰ বাবে এটা ভাল ইনিং খেলি ভাৰতক জয় লাভ কৰাত মুখ্য অৱদান দিয়ক, তেতিয়া কিন্তু তেওঁলোক ফেইল হৈছে বুলি ক'ব লাগিব। আৰু ভাৰতীয় টীমটো এটা এপ্ৰ'চ মানে যিটো চিন্তা কৰি যিটো খেলে তাত অলপ খেলিমেলি লাগিলে, গেম প্লেনত অলপ খেলিমেলি লাগিলে, যিহেতু গোটেইখিনি বলাৰেই আছিলে, বলাৰেই থকাৰ কাৰণে তেওঁলোকে প্ৰথমাৱস্থাৰ পৰাই শ্ল' খেলিবলৈ আৰম্ভ কৰিলে। এনেদৰে ভাবিলে যে কেইটামান আউট হোৱাৰ পাছত দেখোন বলাৰে আহিব, 3-4 আউট হোৱাৰ পাছত দেখোন বলাৰে আহিবলৈ ল'ব, গতিকে বলাৰে যেতিয়া আহিব অলপ পাছত, গতিকে আমি খেলটো লাহে লাহে খেলাই ভাল, এটেকিং কৰা নাছিলে। টি টুৱেণ্টি সাধাৰণতে তেনেকৈ নেখেলে, মোক এজনে কমেণ্টত কৈছিলে যে সেইদিনাখন যে টি টুৱেণ্টি নহয় এদিনীয়া নিচিনাকৈহে খেলিছে, 2 নম্বৰ টি টুৱেণ্টিখনৰ পাছৰ পৰা ভাৰতে এদিনীয়া নিচিনাকৈহে খেলিছে। কিয় খেলিছে, কাৰণটো সেইটোৱে, 2-3 আউট হোৱাৰ পাছত বলাৰ যেতিয়া আহিবলৈ আৰম্ভ কৰে, ওপৰৰ কেইজনেতো ODI টাইপতে খেলিব, লাহে লাহে ৰখাই খেলিবলৈ চাব, গতিকে কথাটো গোটেই সমীকৰণটো সেইকণতে খেলি মেলি হৈ পৰিলে, প্লেয়াৰে নাইকিয়া হৈ গ'ল, বলাৰে গোটেই টীম ভৰ্তি হৈ থাকিলে, আৰু যিকেইজন বেটছমেন খেলাইছিলে তেওঁলোকেও কোনো বিশেষ প্ৰদৰ্শন কৰিব নোৱাৰিলে, আৰু ইনএক্সপিৰিয়েঞ্চড ঋতুৰাজ গায়কোৱাড়, পাডিকল, এওঁলোকে ভাৰতৰ হৈ খেলাৰ একো মানে অভিজ্ঞতা নাই বুলি ক'ব লাগিব, এয়া আৰম্ভণি ঘটিছেহে, গতিকে প্ৰথমতে ইমান প্ৰথমৰ পৰা খেলি ইমান ভাল প্ৰদৰ্শন কৰিব হয়তো নোৱাৰিব। তেওঁলোকে ইণ্ডিয়া এ যিটো টীম আছে, ধৰক ইণ্ডিয়া মুখ্য টীমটোৰ কথা কোৱা নাই, এ টীমৰ ছিৰিজো হয়, যেনেকৈ ইণ্ডিয়া এ, পাকিস্তান এ, ইণ্ডিয়া এ, শ্ৰীলংকা এ, অষ্ট্ৰেলিয়া এ যিবিলাক টীমবিলাকৰ খেল হয়, সাধাৰণতে আগতে IPLত ভাল প্ৰদৰ্শন কৰা প্লেয়াৰসকলক ডাইৰেক্ট যিটো মুখ্য ইণ্ডিয়ান টীম তাত কেতিয়াও সুযোগ নিদিয়ে, প্ৰথমতে ইণ্ডিয়া এ টীমত সুযোগ দিয়ে, এ টীমত সুযোগ দিয়াৰ পাছত সি শ্ৰীলংকা এ টীমৰ লগত খেলিব বা অষ্ট্ৰেলিয়া এ টীমৰ লগত খেলিব, তেনেদৰে বাছি পেলায় সেই যেতিয়া এ টীমত যিকেইজনে ভাল প্ৰদৰ্শন কৰিব তাক ইণ্ডিয়াৰ মুখ্য টীমলৈ লৈ আহিব। কুণাল পাণ্ডিয়া, নবদীপ সৈনী, এওঁলোক এনেকুৱা প্লেয়াৰসকলে আগৰ পৰা ইণ্ডিয়া এ টীমত খেলিছিলে, তাৰপৰা বাছি আনি এওঁলোকক মুখ্য টীমত সুযোগ দিয়া হৈছে, গতিকে তেওঁলোকৰ প্ৰদৰ্শন অলপ ভালো হয়, ইমানো বেয়া নহয়। IPLৰ পৰা চিধা চিধিকৈ যদি দি দিয়া হয়, ঈশান কিষণেও আগতে ইণ্ডিয়া এত খেলিছে, মই আপোনালোকক ক'ব বিচাৰিম, কিন্তু IPLৰ পৰা যদি চিধা চিধিকৈ ডাইৰেক্ট ইণ্ডিয়ান টীমত দি দিয়ে, সেইটো অলপ মানে টেষ্টিঙৰ অভাৱত অভাৱ নিচিনা হয়, গতিকে ইণ্ডিয়া এ টীমবিলাকত খেলাই ল'ব লাগে আগতে, কিন্তু এতিয়া উপায়ো নাই, কৰোণাৰ সময় ইণ্ডিয়াৰ এটা টীম আছে ইংলেণ্ডত, ইংলেণ্ডত টেষ্ট ছিৰিজ আৰম্ভ হ'ব 4 তাৰিখৰ পৰা, তাত আছে,
গতিকে মই ইমান দুখী হোৱা নাই। টেষ্ট সিরিজ খেলিবলৈ তাত বহু সংখ্যক ভাল ভাল প্লেয়াৰ বাহৰ পাতি আছে। ইণ্ডিয়া যিটো মুখ্য টীম সেইটো টীমৰ লগতো শ্রীলঙ্কাৰ কোনো পাত্তাই নাই। ইণ্ডিয়া যিটো বি টীমৰ লগতো পাত্তা নাই। যেতিয়া কৰোণাৰ কাৰণে কোৱাৰেণ্টাইন হৈ পেলাই আধা আধি প্লেয়াৰ বাহিৰত থাকি পেলাই এটা ইয়ং টীম খেলোৱা হৈছে, বলাৰসকলেৰে পৰিপূৰ্ণ এটা আধৰুৱা টীম খেলোৱা হৈছে, তেতিয়াহে কিন্তু শ্ৰীলংকা জিকিছে। বি টীমৰ লগতো কিন্তু শ্ৰীলংকাৰ পাত্তা নাই। মই ক'ব নিবিচাৰিম যে ইমান ভাল টীম বুলি, কিন্তু তেওঁলোকৰ হাছাৰাংগা বোলা বলাৰজন ভাল ওলাইছে বুলি মই ক'ব বিচাৰিম। চি কৰুণাৰত্নে প্লেয়াৰজন ভাল ওলাইছে। অভিষ্কা ফেৰ্নাণ্ডোটো আগৰ পৰাই এজন প্ৰতিভাৱান প্লেয়াৰে, মিনৰে ভাল খেল প্ৰদৰ্শন কৰিলে গোটেই ছিৰিজত, এদিনীয়াই হওক টি টুৱেণ্টিয়ে হওক। ৰাজ পেক্সয়ে অলপ ভাল ইণ্টেণ্ট দেখুৱালে। গতিকে শ্ৰীলংকাৰ যিটো মৰাসুটি ন, ক্ৰিকেটৰ মৰাসুটি বুলি কয়, তেওঁলোকৰ একেজন প্লেয়াৰ যদি একেৰাহে খেলি থাকে টীমত, শ্ৰীলংকা টীমটো আগলৈ উঠিব লাগে বুলি মই ভাবোঁ। আৰু যিহেতু চি টীমেই হওক বি টীমেই হওক যি টীমৰ লগতে নেখেলক কিয়, তেওঁলোকে প্ৰদৰ্শনটো কৰিছে আৰু এনেদৰে তেওঁলোক যদি অভিজ্ঞতা সম্পন্ন হয় শ্ৰীলংকাৰ টীমটো এটা সময়ত ভাল হ'বগৈ। বাৰু সেইবোৰ যিয়ে নহওক, এতিয়া আমি যিহেতু আমি দেখুৱাওঁ কোনে কোনে কিমান ৰাণ কৰিছিলে, কিমান উইকেট লৈছিলে, সেইখিনি আমি চাওঁ আহক। প্ৰথম বেটিং কৰি ভাৰতে নিৰ্ধাৰিত 20 অভাৰত 81 ৰাণ কৰে 8টা উইকেটৰ লোকচানত। ঋতুৰাজ গায়কোৱাড মাত্ৰ 14 ৰাণত আউট হৈ যায়। ধৱনে 0 ৰাণ কৰে, অতি নিৰাশাজনক প্ৰদৰ্শন। দেৱদত্ত পাডিকলে 15টা বলত 9, ছেমছনে 0, ৰাণায়ে 6, ভুৱনেশ্বৰে 16, কুলদীপ যাদৱে সৰ্বাধিক 23 ৰাণ কৰে, ৰাহুল চাহৰে 5, বৰুণ চক্ৰৱৰ্তীয়ে 0 আৰু চেতন চাকাৰিয়া 5। এনেদৰে তেওঁলোক 8টা উইকেটৰ লোকচানত 81 ৰাণ কৰে আৰু 82 ৰাণৰ টাৰ্গেট দিয়ে। শ্ৰীলংকাৰ যদি বলিং চাই, সমীৰায়ে 4 অভাৰ মাৰি 16 ৰাণ দি 1টা উইকেট, কৰুণাৰত্নে 2 অভাৰত 12 ৰাণ দি উইকেট নাই, মেণ্ডিছে 2 অভাৰত 13 ৰাণ দি 1টা উইকেট। হাছাৰাংগা এটা অত্যন্ত সুন্দৰ বলাৰ ওলাইছে বুলি ক'ব লাগিব শ্ৰীলংকাৰ। 4 অভাৰত 9 ৰাণ দি, মাত্ৰ 9 ৰাণ দি, আপোনালোকে বিশ্বাস কৰিব, 4 অভাৰত মাত্ৰ 9 ৰাণ দি 4টা উইকেট দখল কৰে। ধনঞ্জয়ে 4 অভাৰত 11 ৰাণ দি উইকেট নাই। চানাকায়ে 4 অভাৰত 20 ৰাণ দি 2টা উইকেট দখল কৰে। আৰু হাছাৰাংগা মেন অফ দ্য মেটচ বুলি ক'ব লাগিব, 4টা উইকেট আৰু অত্যন্ত কম ৰাণ দিছে। আৰু উল্লেখযোগ্য যে হাছাৰাংগাকে প্লেয়াৰ অফ দ্য ছিৰিজ হিচাপে ঘোষণা কৰা হৈছে, অৰ্থাৎ 3খন T20 মেটচৰ সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰা প্লেয়াৰ হিচাপে তেওঁক নিৰ্বাচিত কৰা হৈছে। টাৰ্গেট অতিক্ৰম কৰিবলৈ আহি শ্ৰীলংকাৰ ইমান সমস্যা নহ'লে। অভিষ্কাই 12 ৰাণ, ভানুকাই 18, চামৰা বিক্ৰমাই 6, ধনঞ্জয় দে চিলভাই 23 আৰু হাছাৰাংগাই 14। এনেদৰে কম কম ৰাণ কৰিয়ে 14 অভাৰৰ 3টা বলত তেওঁলোকে এই খেলখন জিকিবলৈ সক্ষম হয় 82 ৰাণ কৰি। ভাৰতৰ বলাৰসকলে ইমান বেছি ভাল প্ৰদৰ্শন কৰিব নোৱাৰিলে। ভুৱনেশ্বৰৰ উইকেট নাই, বৰুণ চক্ৰৱৰ্তীৰ উইকেট নাই, সন্দীপ ৱাৰিয়াৰৰ উইকেট নাই, ৰাহুল চাহৰ 3টা উইকেট দখল কৰিলে আৰু কোনেও উইকেট ল'বলৈ সক্ষম নহ'লে, কুলদীপৰ উইকেট ল'বলৈ সক্ষম নহ'লে। যদিহে এই মেটচখনত বাংলাদেশৰ লগত আমাৰ ষ্টুৱাৰ্ট বিনিয়ে বা যিদৰে 4 ৰাণ দি 6টা উইকেট লৈছিলে, তেনেকুৱা এটা প্ৰদৰ্শনৰ দৰকাৰ আছিলে যিটো কোনেও কৰিব নোৱাৰিলে। অৱশ্যে সেইটো আশা কৰাটো ভুল, কিন্তু মোৰ ফালৰ পৰা যিমান আশা কৰিব পাৰোঁ আশা কৰিছিলোঁ। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। যদিহে ভিডিঅ'টো ভাল পালে আপোনালোকে এটা এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। ঘণ্টাটো দবাই থ'লে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপোনালোকে আপডেটেড হৈ থাকিব পাৰিব, নটিফিকেশ্যন পাই থাকিব। তেতিয়ালৈকে ধন্যবাদ।